से सर वो फिर सपना चेंगे तेरी पे पहिए भागेंगे घूमेंगे खेलों में बांटेंगे हम खुशियां भी हम मिलकर वीडियो के ने और बना बापू ने वीडियो तो स्टार्ट करो ब्लॉग ক্লাস চিনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি ষোল্ল পইণ্ট নাইন চেণ্টিমিটাৰ ছিক্স চইচ কৰি ল'ব তাৰপিছত আপোনালোকে মিডিয়াত যাব মিডিয়াত যাই আপোনালোকে বেকগ্ৰাউণ্ডটোত ক্লিক কৰি আপোনালোকে বেকগ্ৰাউণ্ড মই যোনখন বেকগ্ৰাউণ্ড ছিলেক্ট কৰিছোঁ আপোনালোকৰ সেইখন বেকগ্ৰাউণ্ডে ছিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে বেকগ্ৰাউণ্ডখন দীঘল কৰি দিব দীঘল কৰি দিয়াৰ পিছত আৰু লেয়াৰত যাব আপোনালোকে লেয়াৰত যাই মিডিয়াত যাই আপোনালোকে ফটোখন লৈ ল'ব মই ফটোখন গুগলৰ পৰা ডাউনলোড কৰিছোঁ আপোনালোকেও গুগলৰ পৰাই ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত আপোনালোকে ব্লেডিঙত যাব ব্লেডিঙত যাই আপোনালোকে তাৰপিছত ব্লেডিংটো কৰি ল'ব তাৰপিছত আপোনালোকে আৰু যাব তাৰপিছত ভিডিঅ'টো লৈ ল'ব আপোনালোকে ভিডিঅ'টো লাগিলে মোৰ ডিছক্ৰিপশ্যনত হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে গ্ৰুপটোত এড হৈ ল'ব তাৰপিছত পাই যাব সকলো ভিডিঅ' তাৰপিছত ব্লেডিঙত যাব ব্লেডিঙত যাই স্ক্ৰীণ কৰি দিব স্ক্ৰীণ কৰি দিয়াৰ পিছত আপোনালোকে ভিডিঅ'টোৰ চাউণ্ডটো যোনটো চাউণ্ড আছে সেইটো চাউণ্ডটো কমাই দিব অফ কৰি দিব ভিডিঅ'ৰ চাউণ্ডটো তাৰপিছত আপোনাৰ লেয়াৰত যাব আৰু মিডিয়াত যাব মিডিয়াত যাই আপোনালোকৰ গীতটো দিয়া গীতটো ল'ব লাগে গীতটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে মোৰ তাত ডাউনলোড নাই কাৰণে ভিডিঅ'ৰ পৰা মই গীতটো লৈ লৈছোঁ এটা বেলেগ ভিডিঅ'ৰ পৰা তাৰপিছত আপোনালোকে একদম কমাই দিব ভিডিঅ'টো দেখা নাপায় আপোনাৰ খালকে গীতটোৱে শুনা পাব তাৰপিছত ফটোখন দীঘল কৰি দিব আপোনালোকৰ গীতটো যিমানক লগি আছে সিমানক লগিয়ে ফটোখন লম্বা কৰিব তাৰকৈ বেছি কৰিলে আপোনাৰ কি হ'ব ভিডিঅ'টোৰ লগত মিলি নাযাব আপোনাৰ গীতটো আধা শেষ হৈ যাব আৰু আপোনাৰ ফটোখন আগুৱাই যাই থাকিব সেইবাবে আপোনালোকে গীতটোৰ লগত একেবাৰে মেটছ কৰি আপোনালোকে কাটি ল'ব সেইখিনি মই কেনেকৈ কাটি দেখুৱাই দি আছোঁ কেচি হেনত তাতে যাব তাৰপিছত কাটি দিব পিছৰখিনি কাটি দিয়াৰ পিছত আপোনালোকৰ ভিডিঅ'টো হৈ গ'ল এতিয়া ভিডিঅ'টো আপোনালোকৰ কমপ্লিট হৈ গ'ল ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কমেণ্ট কৰিলে আৰু উৎসাহ পায় কমেণ্ট এটা কৰি যাব ধন্যবাদ ভিডিঅ'টো এনেকৈ বনাব আৰু মোৰ ডিছক্ৰিপশ্যনত হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে আপোনালোকে হোৱাটছআপ গ্ৰুপত এড হৈ ল'ব পাৰে তাতে মই ন'টিফিকেশ্যন দি থাকোঁ ভিডিঅ'ৰ আৰু তাতে ভিডিঅ'বোৰো পাই থাকিব আপোনালোকে ধন্যবাদ